সুৰামত্ত অৱস্থাত আটক বিধায়কৰ পুত্ৰ। বিধায়ক রঞ্জিৎ দত্তৰ পুত্ৰ দীপজ্যোতি দত্তৰ লগতে আৰক্ষীৰ ৰুখত দুই বন্ধু কুমাৰ ঋষভ দাস আৰু জুমন বৰা। প্ৰথমে অত্যধিক মদ্যপান কৰি গাড়ী চলাই পৰিবহণ আইন ভংগ, তাৰ পিছত তালাচীৰ সময়ত আৰক্ষীক দুৰ্ব্যৱহাৰ আৰু তৰ্কাতৰ্কিত লিপ্ত হোৱাৰ অভিযোগ বিধায়ক পুত্ৰৰ বিৰুদ্ধে। সময় পুৱা প্ৰায় 3-4 বজা। নগৰৰ পৰা গুৱাহাটী অভিমুখে আহি আছিল বিহালীৰ বিধায়ক ৰঞ্জিৎ দত্তৰ পুত্ৰ দীপজ্যোতি দত্তৰ লগতে অন্য দুই বন্ধু। তেনেতে যোৰাবাটৰ উৰণীয়া সেতুৰ তলত লাগিল কেনা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ কাঢ়া নিৰ্দেশৰ পিছত গুৱাহাটীৰ বিভিন্ন স্থানৰ লগতে যোৰাবাটতো চলি আছিল সুৰাপাই চালকৰ বিৰুদ্ধে অভিযান। অভিযানৰ অংশস্বৰূপেই আৰক্ষীয়ে ব্ৰেথ এনালাইজাৰেৰে বিধায়ক পুত্ৰৰ সুৰাপানৰ মাত্ৰা পৰীক্ষা কৰে আৰু পৰীক্ষাত দীপজ্যোতি দত্তৰ সুৰাপানৰ মাত্ৰা ধৰা পৰে 120 mg। সুৰাপানৰ অত্যধিক মাত্ৰা ধৰা পৰাত আৰক্ষীয়ে জৰিমনা বিহিবলৈ লওঁতেই লাগে খণ্ডযুদ্ধ। নেতাৰ পুত্ৰৰ ক্ষমতাৰে বলিয়ান হৈ আৰক্ষীক দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ উত্থাপন হৈছে দীপজ্যোতি দত্তৰ বিৰুদ্ধে। লগতে নিয়ম অনুসৰি অত্যধিক সুৰাপান কৰা লোকক গাড়ী লৈ যোৱাৰ অনুমতি দিব নোৱাৰে বাবে তাৰ প্ৰতিবাদ কৰি আৰক্ষীৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হোৱাৰ অভিযোগ দীপজ্যোতি আৰু দুই বন্ধুৰ বিৰুদ্ধে। আৰু তাৰ পিছৰ দৃশ্য এয়া, দীপজ্যোতি দত্ত আৰু দুই বন্ধুক লৈ অহা হৈছে যোৰাবাট আৰক্ষী থানালৈ। অৱশ্যে সাধাৰণ লোক হোৱা হলে সুৰাপান কৰি আৰক্ষীক দুৰ্ব্যৱহাৰ কৰিলে আৰক্ষীয়ে হয়তো বেলেগ ব্যৱস্থা ললেহেঁতেন। প্ৰথম অৱস্থাত সুৰামত্ত অৱস্থাত থকা বিধায়ক পুত্ৰৰ বিৰুদ্ধে কঠোৰ স্থিতি ললেও পিছলৈ বিশেষ প্ৰভাৱৰ বাবেই আৰক্ষীক দুৰ্ব্যৱহাৰ কৰাৰ পিছতো নৰম স্থিতি ল'বলৈ বাধ্য হয় আৰক্ষী। সেয়া যি কি নহওক, চৰকাৰে সুৰাপাই চালকৰ বিৰুদ্ধে চলোৱা অভিযানে ৰেহাই দিয়া নাই নেতা বিধায়কৰ পৰিয়ালকো। সেয়ে পথত সুৰাপান কৰি গাড়ী চলোৱাৰ পূৰ্বে হওক সাৱধান। যোৰাবাটৰ পৰা ত্ৰিলোক সিঙৰ ৰিপৰ্ট, প্ৰতিদিন টাইম্ছ।